নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক দেখাবলৈ ওলাইছোঁ BA ফিফ্থ ছেমিষ্টাৰৰ এছামিছ অনাৰ্ছ ইলেক্টিভ পেপাৰখন। চ' পেপাৰখন 2022ৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ অন্তৰ্গত। চ' এইখন এছামিছ অনাৰ্ছৰ পেপাৰ। চ' পেপাৰ টাইটেল শংকৰদেৱ, পেপাৰ ASM AC5036। আছে তেতিয়া লাইক কৰিব আৰু আমাৰ এই চেনেলটোলৈ প্ৰথমবাৰলৈ আহিলে বুলি ছাবস্ক্ৰাইব কৰিব। চ' আজিৰ কাৰণে ইমানেই, থেংক ইউ।